গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি নৱেম্বৰ মাহৰ 21 তাৰিখ আৰু আঘোণ মাহৰ 4 তাৰিখ মঙলবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতান্ত আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1423 ভাস্কৰাধ্য আৰু 1945 খ্ৰীষ্টাব্দৰ আঘোণ মাহৰ 4 তাৰিখ আৰু নৱেম্বৰ মাহৰ 21 তাৰিখ মঙলবাৰ। আজি অক্ষয় নৱমীৰ ব্ৰত হয়, তিথি শুক্লা নৱমী, নৈক্ষত্য শতভিষা নৈক্ষত্য, যোগ ব্যাঘাত যোগ, কৰণ বালৱ কৰণ, জন্মৰাশি কুম্ভৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 5:49 আৰু সূৰ্য অস্ত হ'ব 4:27। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক উন্নতিৰ বাবে চেষ্টাত কিছু আশা দেখিবলৈ পোৱা যাব পাৰে, তথাপিও নিশ্চিত নহ'ব। যোগাযোগৰ ক্ষেত্ৰত খেলিমেলি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। ব্যক্তিগত কামত কিছু সুযোগ লাভ কৰিবলৈ আজি আপোনালোক সক্ষম হ'ব। শৰীৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বিদ্যাত মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ চেষ্টাৰ কিছু আশা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। ধৰ্মীয় অনুষ্ঠানত দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পাৰিব দিনটো। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি সামাজিক ক্ষেত্ৰত কথা বতৰা কওঁতে অলপ সংযম ৰাখি কথা বতৰা পতাটো উচিত বুলি ক'ব পৰা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে বা ঘৰত যদি কিবা মূল্যৱান যোগাযোগ কৰিব বিচাৰে, তেনেহ'লে কিছু ক্ষেত্ৰত খেলিমেলি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পাবলগীয়া ধন সুন্দৰভাৱে আদায় কৰি আজি আপোনালোকে ল'ব পাৰিব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব বা শত্ৰুৱে ক্ষতি কৰিব আজি আপোনালোকক নোৱাৰিব পাৰে। সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে সন্তুষ্ট লাভ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ কিছু উন্নত ফল দেখিবলৈ পোৱা যাব। বিয়া বাৰু ক্ষেত্ৰত ভবা ধৰণে আজি আপোনালোকে আগভাগ লৈ আনন্দিত অনুভৱ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া বুলি ক'ব পৰা নাযায়। ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব, যদিও দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মে দিনটোৰ কিছু অনুচিত যে অনুভৱ কৰিব। ঘৰুৱা কথাৰ প্ৰতি আজি আপোনালোকৰ ইমান জটিলতা নোপোৱা দেখিবলৈ পোৱা যাব পাৰে। কৰ্মস্থানত নতুন কোনো যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। শৰীৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত গতানুগতিক হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব, যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফলৰ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ সমস্যাৰ সমাধানৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে আৰু নতুন যোগাযোগ ঘটিব পাৰে। সন্তানক লৈ সামান্য চিন্তা হৈ পৰিব যদিও ইমান চিন্তাৰ কাৰণ নাই বুলিও ক'ব পৰা যায়। ধৰ্মীয় অনুষ্ঠানত যোগদান কৰে সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত শুভ হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব আৰু শিক্ষাগুৰুসকলৰ জটিলতা বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কিছু ক্ষেত্ৰত আশাৰ বতৰা। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা অব্যাহত ৰাখিলে সফলতা লাভ কৰিব পাৰিব। নতুনকৈ মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত
ভালদৰে বিচাৰ বিবেচনা কৰি চাই লোৱাটো উচিত বুলি ক'ব পৰা যায়। পাবলগীয়া ধনো সুন্দৰভাৱে ঘূৰাই পাব। চাকৰিয়ালসকলে কিছু নভবা ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব পাৰে। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলে কিন্তু আজি সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অলপ চকু ৰাখিবলৈ চেষ্টা কৰক। বিয়া বাৰুৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটোৰ অৱশ্যে জটিলতা পাতল হোৱা দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সাধাৰণ আহুকালৰ মাজেদি দিনটো পাৰ কৰিবলগীয়া হ'ব পাৰে। দুটা এটা কথাত অৱশ্যে আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাত বাধা আহি পৰিব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। শৰীৰ আগতকৈ আজি আপোনালোকৰ উন্নত হৈ পৰা দেখিবলৈ পোৱা যাব। দাম্পত্য জীৱনত আজিৰ দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সন্তানৰ শুভ হ'ব আৰু খেল ধেমালি কৰা লোকসকলে আজি স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী আজি আপোনালোকৰ যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব। তথাপিও দুই এবাৰ ভালকৈ ভবা চিন্তা কৰি তাৰপিছতহে আগভাগ লোৱাটো উচিত। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে আজি আপোনালোকে ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ আহুকালৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। সেইকাৰণে লেনদেনৰ ক্ষেত্ৰতো আজি আপোনালোকে বিশেষ ধৰণৰ সাৱধানতা অৱলম্বন কৰিবলৈ চেষ্টা কৰাটো উচিত। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, ঠিকা কৰা লোকসকলে আজি লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰক। পাবলগীয়া ধনৰ পৰা আজি আপোনালোকে কিছু পৰিমাণে ধন পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লে সুন্দৰভাৱে জড়িত হ'ব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নাটকৰ লগত জড়িত লোকসকলৰ আজি অৰ্থ সংকটত ভোগাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত বেছি চিন্তা দেখিবলৈ পোৱা নাযাব। যোগ্যজনে সামাজিক ক্ষেত্ৰত সন্মান অৰ্জন কৰিবলৈ সক্ষম হ'ব। ভ্ৰমণ কৰিব বিচাৰিলেও সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে। জ্ঞাতি কুটুম বা প্ৰিয় লোকৰ বাবে আজি আপোনালোকৰ চিন্তা বৃদ্ধি হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰত বেয়া দেখিবলৈ পোৱা নাযায় যদিও আজি আপোনালোকৰ ব্যয় পৰিমাণ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ আৱেগ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলে কিন্তু আজিৰ দিনটোৰ অগ্ৰগতি বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত যাতে লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখক। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। বিদ্যাৰ্থীসকলে বিদ্যাত মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো সফলভাৱে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা আজি বহুত বেছি দেখিবলৈ পোৱা যাব পাৰে।
মাটি বাড়ি বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে বিবাদৰ মাজত যাতে সোমাই নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। নতুনকৈ যদি মূল্যৱান বস্তু আজি আপোনালোকে ঘৰত ক্ৰয় কৰিব বিচাৰে বা যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ৰৈ থকা কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে যদিও নিশ্চিত নহ'ব। চাকৰিয়ালসকলৰ স্থান পৰিৱৰ্তন ঘটিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ মনটো কিছু পৰিমাণে বেয়া হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। পিতৃ মাতৃৰ স্বাস্থ্য আগতকৈ উন্নত হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ আজি আপোনালোকে লৈ আনন্দিত অনুভৱ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত আজিৰ দিনটো আপোনালোকৰ বেছি জটিলতা দেখিবলৈ পোৱা নাযাব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো আনন্দময় হিচাপে আপোনালোকে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব আৰু কিছু ক্ষেত্ৰত আজি আপোনালোকৰ ঘৰত হঠাৎ ধন লাভৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলৰ কিছু পৰিমাণে দুঃচিন্তা হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। পুৰণি স্মৃতিয়ে মনত ঠাই ল'ব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ মনটোক কিছু মৃদুভাৱে প্ৰভাৱ পেলাব পাৰে। অৱশ্যে কোনো লোকৰ সংগত আজি আপোনালোকে সুখ অনুভৱ কৰাও দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজি ব্যৱসায়ত মনোযোগ দিয়াটো উচিত কাৰণ আজি আপোনালোকৰ ব্যয় মাত্ৰা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সাৱধানে দিনটো পাৰ কৰিবলৈ চেষ্টা কৰক। বিশেষকৈ ফুৰা চকাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধান হোৱাটো দৰকাৰ। দাম্পত্য জীৱনত আজি সফলভাৱে পাৰ কৰিব পাৰিব দিনটো। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজি আনন্দময় হিচাপে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। সন্তানৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হ'ব যদিও ইমান নিশ্চিত নহ'ব। কোনো ক্ষেত্ৰত স্বাস্থ্যৰ অৱনতি ঘটাব পাৰে আজি আপোনালোকক। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো কষ্টৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ কিছু মূল্যৱান সম্পদ আজি আপোনালোকে ঘৰত যদি ক্ৰয় কৰিবলৈ চেষ্টা কৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব। পাবলগীয়া ধনৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। বৰঞ্চ আজি আপোনালোকৰ ঘৰত অৰ্থহানিৰ সম্ভাৱনাহে দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। সত্যৰ পৰাক্ৰম হ্ৰাস পাব। মনত দৃঢ়তাৰ ভাৱটো বৃদ্ধি পালেও সকলো কাম কৰাটো আজি আপোনালোকৰ পক্ষে সম্ভৱপৰ হৈ নুঠিব পাৰে। পিতৃ মাতৃ স্বাস্থ্য গতানুগতিক হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰক। বিয়া বাৰুৰ ক্ষেত্ৰত শুভ যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত আজিৰ দিনটো আপোনালোকৰ অনুকূল হিচাপে পাৰ হ'ব আৰু ঘৰত সম্পদ এটা অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো ক্ষেত্ৰত আজি আপোনালোকে ঘৰত যদি শুভ কাম এটা আৰম্ভ কৰিব বিচাৰে তেনেহ'লে আনন্দময় হিচাপে আজি আপোনালোকে সেই শুভ কাম সম্পূৰ্ণ কৰিব পাৰিব। ইয়াৰ পিছতে আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ বিশেষ জটিলতা দেখিবলৈ পোৱা নাযাব। পূৰ্বৰ কেইদিনমানৰ তুলনাত আজিৰ দিনটোৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব। আপোনাৰ দূৰদৰ্শিতা তথা নিষ্ঠাই আনৰ আদৰ পাব। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ কথা পতাসকলে প্ৰস্তুত হোৱাটো উচিত বুলি ক'ব পৰা যায়। দাম্পত্য জীৱনত দিনটো শুভ হিচাপে পাৰ হ'ব। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ বিচ্ছেদৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে আজি অলপ কৰ্মৰ প্ৰতি মনোযোগ দিয়াটো দৰকাৰ। সন্তানৰ আজি আনন্দময় হিচাপে পাৰ কৰিব পাৰিব দিনটো। ধৰ্মীয় অনুষ্ঠানত আজি গতানুগতিক হিচাপে পাৰ হ'ব।
প্ৰেমত আজি আপোনালোকৰ সংগ সুখ লাভ কৰিবলৈ সক্ষম হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো বেয়া বুলি ক'ব পৰা নাযায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো আজি অলপ মনোযোগ দিয়াটো দৰকাৰ হৈ পৰিব পাৰে আৰু শিক্ষাগুৰুসকলে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে নতুন নতুন সুযোগ সুবিধা লাভ কৰিব। পোহনীয়া জীৱ জন্তু যাতে ঘৰৰ পৰা হানি নহয় তাৰ প্ৰতিও লক্ষ্য ৰখাটো দৰকাৰ। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে সাজু হোৱাটো উচিত বুলি ক'ব পাৰি বা ঘৰত বিবাহৰ প্ৰস্তাৱ অহাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। সত্তৰ পৰাক্ৰম হ্ৰাস পাব যদিও নিশ্চিত নহ'ব। ৰৈ থকা যিকোনো কাম বা পাবলগীয়া ধন আজি আপোনালোকে সুন্দৰভাৱে ঘূৰাই পাব। নতুনকৈ যদি ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে বা আজি আপোনাক কোনো লোকে ঠগিবলৈ চেষ্টা কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। আনক আজি আপোনালোকে সামাজিক ক্ষেত্ৰত সহায় কৰি সন্মান অৰ্জন কৰিবলৈ সক্ষম হ'ব আৰু ৰাজহুৱা কামৰ বাবে কিছু দায়িত্ব আহি পৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ফৰকাল যেন অনুভৱ কৰিব আজি আপোনালোকৰ। শৰীৰৰ কিছু পৰিমাণে আমনি দিব পাৰে। আৰ্থিক ক্ষেত্ৰত হাতলৈ ধন অহাৰ পথ মুকলি হ'ব। ভৱিষ্যত বছৰৰ বাবে আজি আপোনালোকে আশাবাদী হ'ব পাৰে। বিদ্যাত আজি আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মস্থানত কিছু উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কিছু সমস্যাৰ সমাধানৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সন্তানক লৈ সামান্য চিন্তা হ'ব পাৰে বা সন্তানক পৰা আজি আপোনালোকৰ কিছু কষ্ট হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আগভাগ লৈ আনন্দিত অনুভৱ কৰিব। প্ৰেমত আজি আপোনালোকৰ দিনটো হতাশাৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোক সাৱধান হোৱাটো দৰকাৰ, কাৰণ দুৰ্ঘটনা পতিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰক। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি সামাজিক ক্ষেত্ৰত কথা বতৰা কওঁতে অলপ সংযম হৈ কথা বতৰা পতাটো উচিত বুলি ক'ব পৰা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে সকলো ধৰণৰ কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিবলৈ ইচ্ছা কৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে বিবাদৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। ঘৰুৱা পৰিৱেশৰ প্ৰতি অকণমান লক্ষ্য ৰাখি নিজকে সংযম কৰি ৰাখিবলৈ চেষ্টা কৰক, কাৰণ আজি আপোনালোকৰ খঙৰ পৰিমাণ বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি সেই ব্যৱসায়ত চকু ৰাখিব লাগিব আৰু লেনদেনৰ ক্ষেত্ৰতো আজি আপোনালোকে পাৰে যদি অকণমান চকু ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত ফল দেখিবলৈ পোৱা যাব। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটো শুভ হিচাপে পাৰ হোৱাই দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ খৰচ পাতি বৃদ্ধি পাব পাৰে। শৰীৰক লৈও সামান্য চিন্তা হৈ পৰিব পাৰে। আজি আপোনালোকৰ সংগ লাভ হ'লেও আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। দূৰ ভ্ৰমণৰ ক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। পুৰণি বছৰৰ স্মৃতিয়ে মনটোত মৃদুভাৱে প্ৰভাৱ পেলাব পাৰে। পৰাপক্ষত অতিপাত পৰিশ্ৰম আজি আপোনালোকে বৰ্জন কৰাটোৱেই উচিত বুলি ক'ব পৰা যায়।
ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো আৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে, যদিও খৰচ পাতি বৃদ্ধি হোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ আজি আপোনালোকে ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে পাৰিব, লগতে যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। পাবলগীয়া ধন পোৱাৰ সুযোগ লাভ কৰিব পাৰিব আজি আপোনালোকে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব 70, পৰাক্ৰম হ্ৰাস পাব। পিতৃ মাতৃ স্বাস্থ্য গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে মাজে সময়ে। ঘৰুৱা পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি আজি আপোনালোকে যিকোনো কাম কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। কাৰোবাৰ লগত যাতে তৰ্ক বিতৰ্কৰ মাজত সোমাই নপৰে তাৰ প্ৰতিও বিশেষকৈ লক্ষ্য ৰাখিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। অচিনাকি ব্যক্তিৰ পৰা যাতে আজি আপোনালোকৰ কোনো ধৰণৰ ক্ষতি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত শুভ দেখিবলৈ পোৱা যাব। সন্তানক লৈ আজি আপোনালোকে গৰ্ব অনুভৱ কৰাৰ সম্ভাৱনা দেখিবলৈ পাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। এককভাৱে কৰা ব্যৱসায়ত আজি আপোনালোকৰ দিনটোৰ অলপ মনোযোগ দিয়াটো দৰকাৰ। নাটকৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ যোগাযোগ তথা সংগ লাভত আজি আপোনালোকে সুখ অনুভৱ কৰা দেখিবলৈ পোৱা যায়, কিন্তু বেছি স্পৰ্শকাতৰ হ'লে আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। আৰ্থিক ক্ষেত্ৰত ব্যয়ৰ মাজেৰে আজি আপোনালোকে সন্তুষ্ট লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পাব। ভৱিষ্যত বছৰৰ বাবে আজি আপোনালোকৰ দিনটোৰ কিছু চিন্তা আহি পৰিব পাৰে। আয় কৰি দিশৰ বাবে কোনো একৰা চেষ্টাত আজি ভাল ফল পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগিবলৈ চেষ্টা কৰিব পাৰে। দাম্পত্য জীৱনত দিনটো শুভ হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰতো দিনটোৰ মধ্যম হিচাপেই পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব। সন্তানক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। প্ৰেমত আজি আপোনালোকৰ দিনটো কিছু চিন্তাৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে। কিছু কিছু ক্ষেত্ৰত আজি আপোনালোকৰ প্ৰেম বিচ্ছেদৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকে ভবা ধৰণে পাৰ কৰিব পাৰিব দিনটো। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা কৰি চালে কিছু পৰিমাণে আশা পোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ আজিৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পাব, তথাপিও অলপ নিজেই চেষ্টা কৰি চাব পাৰে। আগৰ কিবা আধৰুৱা কাম কৰিবলৈ আজি আপোনালোকে চেষ্টা কৰক। সেই কামটো আজি আপোনালোকে চেষ্টা কৰিলে সফল হোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশত সৰু সুৰা দুঃচিন্তা সোমাই পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে।
মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার লগত জড়িত লোকসকলে অলপ সাবধানতা অবলম্বন করাটো দরকার। ইয়ার পিছত আহিছে আমি মকর রাশিলৈ। মকর রাশির বন্ধু বান্ধবীসকলৰ আজিৰ দিনটোৰ পঢ়া শুনার ক্ষেত্রত মনোযোগ দিয়াটো দরকার। শিক্ষাগুরুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। আজি কিছু ক্ষেত্রত পৰিবেশ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবর্গর লগত সুসম্বন্ধ স্থাপন হব পাৰে আজি আপোনালোকৰ। দিনটোৰ যিকোনো কাম কৰিব বিচাৰিলে আজি আপোনালোকে কৰিব পাৰিব আৰু বহুত ধৰণৰ লোকৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিব, কাৰণ তেওঁলোকৰ প্ৰতি আজি আপোনালোকে কৃতজ্ঞ হবলৈ একেবাৰে পলম নকৰিব। দাম্পত্য জীৱনত দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফলৰ অনুমান দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ যত্ন দিয়াটো দৰকাৰ। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি খেলিমেলি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। ঘৰত যদি নতুনকৈ মূল্যৱান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব আৰু যদিহে যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ মনটো অস্থিৰ হৈ পৰিব পাৰে আজি দিনটো। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'বৰ লগে লগে ৰাজহুৱা কামৰ বাবে কিছু সুসন্মান অৰ্জন কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। বিয়া বাৰু ক্ষেত্ৰত আগভাগ লৈ আনন্দিত অনুভৱ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সফলভাৱে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত আজিৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাত যত্ন কৰিলে আজি আপোনালোকে সফল হ'ব পাৰিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। যোগ্যতাৰে আলাপ আলোচনা কৰিলে আজি আপোনালোকে যিকোনো ক্ষেত্ৰত আগভাগ ল'ব পাৰিব আৰু সুফল লাভৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। কৰ্মস্থানত জটিলতাৰ মাজেদি দিনটো আগভাগ কৰি লৈ যাব লাগিব। আৰ্থিক ক্ষেত্ৰত উন্নতিৰ আশা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। অস্থিৰতা আজি আপোনালোকে যিমান পাৰে বৰ্জন কৰাটো দৰকাৰ। দাম্পত্য জীৱনত শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ নতুন নতুন সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। সন্তানৰ পৰা আজি আপোনালোকৰ আশাপূৰ্ণ ফল নাপাব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। প্ৰেমত আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে লাভ কৰিব পাৰিব দিনটো আৰু কিবা এটা সম্পদ লাভৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনাৰ সিদ্ধিৰ ক্ষেত্ৰত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। শৰীৰৰ প্ৰতিও আজি আপোনালোকে চকু ৰাখিবলগীয়া হ'ব পাৰে, কাৰণ স্বাস্থ্য হঠাৎ দুৰ্বল হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। নতুনকৈ আজি আপোনালোকে ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে আনন্দময় হিচাপে শুভ কাম আৰম্ভ কৰিব পাৰে। পাবলগীয়া ধনৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব।
চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব সত্যৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন সত্যই আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে সেইকাৰণে আগৰ পৰাই অলপ সজাগ হৈ চলাটো উচিত পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে চকু ৰখাটো দৰকাৰ কাৰণ দুয়োজনৰ ভিতৰত কোনোবা এজনৰ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ মনটো কিছু চিন্তাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে বিয়া বাৰুৰ ক্ষেত্ৰত দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফলৰ অনুমান দেখিবলৈ পোৱা যাব পাৰে ইয়াৰ পিছত আহিছে আমি মীন ৰাশিলৈ মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত আজি আপোনালোকৰ সাহস বৃদ্ধি পোৱা সম্ভাৱনা দেখিবলৈ পোৱা যায় বিয়া বাৰু কথা পাতিব বিচাৰিলে আজি আপোনালোকে পাতিব পাৰিব আৰু পতাৰ ফলত আজি আপোনালোকে কিছু আশা দেখিবলৈ পাব মাতৃৰ স্বাস্থ্যক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে ভ্ৰমণৰ কষ্ট আজি আপোনালোকৰ দেখিবলৈ পোৱা নাযাব বিদ্যাত বেয়া দেখিবলৈ পোৱা নাযায় শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব কৰ্মব্যস্ততাৰ মাজত সোমাই থকা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও কেতিয়াও অন্যমনস্ক আজি আপোনালোকে নহ'ব শৰীৰ দুৰ্বল হৈ পৰিব পাৰে খৰচ পাতি বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে দাম্পত্য জীৱনত দিনটো শুভ হিচাপে পাৰ হ'ব বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে প্ৰেমত আজি আপোনালোকৰ উৎসাহ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোত খৰচ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে যে কোনো লোকে আজি আপোনাক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো চেষ্টা অব্যাহত ৰখাটো দৰকাৰ কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ঘৰুৱা পৰিৱেশতো পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় কিন্তু কথা বতৰা পাতিলে কিছু আশা দেখিবলৈ আজি আপোনালোকে পাব মাতৃৰ স্বাস্থ্যক লৈ সামান্য চিন্তা হৈ পৰিব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হ'ব যদিও খৰচ পাতি বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব সত্যৰ পৰাক্ৰম আজি আপোনালোকৰ হ্ৰাস পোৱা দেখিবলৈ পোৱা যায় ৰৈ থকা যিকোনো কাম আজি আপোনালোকৰ অনায়াসে হৈ উঠা দেখিবলৈ পোৱা যাব পাৰে শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলে যিকোনো চেষ্টা কৰিলে সফল হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব গাখীৰ ব্যৱসায়ীসকলে কিন্তু আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ